আটচল্লিশ ঘণ্টা, আটচল্লিশ ঘণ্টাৰ ভিতৰতে ৰাজ্যৰ সকলো দালালক আনিব ৰাজ্যৰ আগলৈ। স্বাগতম জনাইছো এনিটাইম টুৱেণ্টি ফ'ৰ প্ৰত্যেকগৰাকী দৰ্শকক, আৰু মই অস্মিতা এনেকুৱা হৈছে এটা খুবেই জৰুৰী খবৰ। আজি গধূলিৰ ভিতৰত সমগ্ৰ ৰাজ্যত দালালক কৰিব আটক, এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আমি পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ খুবেই জৰুৰী খবৰ, দালাল ৰাজ বন্ধ কৰিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ পদক্ষেপ। হিমন্ত বিশ্ব শৰ্মাৰ হিট লিষ্টত 700 দালালৰ নাম অন্তৰ্ভুক্ত। আমি জনাই গৈছো এই মুহূৰ্তৰ খুবেই জৰুৰী খবৰটো, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হিট লিষ্টত 700 দালালৰ নাম। দালাল ৰাজ বন্ধ কৰিবলৈ সমগ্ৰ ৰাজ্যতেই চলিব অভিযান, হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ পদক্ষেপ। চৰকাৰে প্ৰস্তুত কৰা দালালৰ হিট লিষ্টত 700 দালালৰ লগতে আন আন মানুহৰ নামো সন্নিৱিষ্ট হৈছে। আমি জনাই আছো এই মুহূৰ্তৰ খুবেই জৰুৰী খবৰটো, হিমন্ত বিশ্ব শৰ্মাৰ হিট লিষ্টত 700 দালালৰ নাম অন্তৰ্ভুক্ত। 700 দালালৰ ভিতৰত 450 দালালক আটক কৰিছে ইতিমধ্যে আৰক্ষীয়ে। শদিয়াৰ পৰা ধুবুৰীলৈ সমগ্ৰ ৰাজ্যতে দালালৰ বিৰুদ্ধে চলিব অভিযান। ডি চি, থানা, মাটিৰ কাৰ্যালয় সকলোতে দালাল ৰাজ বন্ধ কৰাৰ হুংকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে যে এইটো কেৱল ৱাৰ্নিংহে। ইতিমধ্যে বৃহৎ অভিযান হাতত লৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আজি গধূলিৰ ভিতৰত সকলো দালাল আটক কৰিম বুলি মন্তব্য প্ৰদান কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সময় মাত্ৰ 48 ঘণ্টা, 48 ঘণ্টাৰ ভিতৰতে সকলো দালালক আনিব ৰাইজৰ আগলৈ। 700 দালালৰ নাম ইতিমধ্যে অন্তৰ্ভুক্ত হ'ল হিমন্তৰ হিট লিষ্টত। দালাল ৰাজ বন্ধ কৰিবলৈ হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ পদক্ষেপ। আমি পুনৰবাৰ জনাই আছো এই মুহূৰ্তৰ খুবেই জৰুৰী খবৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ অভিযান, সমগ্ৰ ৰাজ্যতে শদিয়াৰ পৰা ধুবুৰীলৈ চলিব দালালৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ। ইতিমধ্যে 700 দালালৰ ভিতৰত 450 আটক কৰিছে আৰক্ষীয়ে। দালাল ৰাজ বন্ধ কৰিবলৈ সমগ্ৰ ৰাজ্যতেই চলিব অভিযান। আজি গধূলিৰ ভিতৰত সকলো দালালক আটক কৰিম বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইতিমধ্যে ডি চি, থানা, মাটিৰ কাৰ্যালয় সকলোতে দালাল ৰাজ বন্ধ কৰাৰ হুংকাৰ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লগতে কয় যে এইটো কেৱল ৱাৰ্নিংহে। আমি জনাই গৈছো এই মুহূৰ্তৰ খুবেই জৰুৰী খবৰটো, আজি গধূলিৰ ভিতৰত সকলো দালাল আটক কৰিম বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। গোটেই নিশা অসম আৰক্ষীয়ে প্ৰায় 450ৰ ওচৰ অসমৰ বিভিন্ন চাৰ্কুল অফিচত বা দুখীয়া দৰিদ্ৰ মানুহৰ মাটিলৈ যিবিলাকে ব্যৱসায় নামত আমাৰ অসমীয়া ভাষাত দালালি ধৰণৰ কাম কৰি আছিল, তেনেকুৱা প্ৰায় 450 ব্যক্তিক এৰেষ্ট কৰিছে। আমাৰ হাতত 700 ব্যক্তিৰ নাম আছে। আমি চেষ্টা কৰিম যাতে আজি গধূলিৰ ভিতৰত বাকীখিনিও আমি এৰেষ্ট কৰিব পাৰোঁ। এইখিনি হ'ল হয়তো এৰেষ্টো কৰিম, হয়তো আমি আজি খালি মানুহখিনিক ৰাইজৰ নজৰলৈকে লৈ আহিছোঁ। যদি আমি বেছি খান্দিব যাওঁ তেতিয়ালে হয়তো বহুত আন আন মানুহৰ নামো ওলাব। সেইকাৰণে মই এটাই অনুৰোধ কৰিম সকলোকে, বিশেষকৈ চৰকাৰী বিষয়াসকলক, যে আপোনালোকে এই ধৰণৰ মানুহৰ লগত কথা বতৰা নাপাতিব, এই ধৰণৰ মানুহৰ লগত যোগাযোগ নাৰাখিব। দুখীয়া দৰিদ্ৰ মানুহৰ কাম আপোনালোকে কোনো মধ্যভোগী নোহোৱাকৈ কৰি দিব। ৰেভিনিউ বা এইটো এটা জাষ্ট ৱাৰ্নিং। আনকি অসমত ডেথ চাৰ্টিফিকেটখন ওলাবৰ কাৰণেও মানুহে পইচা দিব লাগে। মানুহ মৰাৰ পিছত মই এনেকুৱা বহুত মানুহ পাইছোঁ যে ক'ভিডত মৃত্যু হৈছে, মৃত্যুৰ চাৰ্টিফিকেটখন উলিয়াবৰ কাৰণেও পইচা দিব লাগে। মোৰ নজৰত গোটেইবিলাক কথা আছে আৰু এইবিলাক অসমত চেজ হ'ব লাগিব, নহ'লে অসম কেতিয়াও ভাৰতৰ ভিতৰত আগশাৰীৰ ৰাজ্য হ'ব নোৱাৰে। সেইকাৰণে মই চৰকাৰী বিষয়াসকলক, কৰ্মচাৰীসকলক অনুৰোধ কৰিম যাতে মধ্যভোগীক অফিচত স্থান নিদিয়ে। অসমৰ ৰাইজক মই অনুৰোধ কৰিম যাতে কামটো দুদিন দেৰি হওক, কিন্তু আপোনালোকে টকা পইচা নিদিব। এই ব্যৱস্থাটো আমি অসমত চেজ কৰিব লাগিব। এইটো আমি থাকিব দিব অসমত আমি নোৱাৰোঁ, আৰু এইটো যদি থাকে তেতিয়াহ'লে আমাৰ ৰাজ্যখন কেতিয়াও আগবাঢ়িব নোৱাৰে। য'ত আছোঁ তাতে থাকিব, আগবাঢ়ি গৈ থাকিম
আকো লুডুর মুখত 99 থাপ পোয়াদি আকো খাপর মুখত পড়িম আকো তলত নামিব হে কারণে এই ব্যবস্থাটো থানাটো দালাল থাকিব না লাগে ডিটি অফিসটো দালাল থাকিব না লাগে মাটির অফিস দালাল থাকিব না লাগে ডিসির অফিস দালাল থাকিব না লাগে আৰু এই কথাখিনি মই আমাৰ ডিসি কনফারেন্সৰ পৰা আৰম্ভ কৰি মই সকলো জাগাতে কৈ আছো মই ভাবো যে সিনিয়ৰ অফিচাৰৰ পৰা একেবাৰে আমাৰ চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী সকলোৱে যাতে চৰকাৰখন আমি পুনৰবাৰ জনাইছো এই মুহূৰ্তত খুবেই জৰুৰী খবৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই জনালে আজি গধূলিৰ ভিতৰত কেৱল 48 ঘণ্টাৰ ভিতৰত সমগ্ৰ ৰাজ্যৰ দালালক আনিব ৰাজ্যৰ আগলৈ আটক কৰিব 700 কৈ দালালক আমি পুনৰবাৰ জনাইছো এই মুহূৰ্তত খুবেই জৰুৰী খবৰটো মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ বৃহৎ পদক্ষেপ দালালৰ বিৰুদ্ধে বৃহৎ ৰিপিট দালালৰ বিৰুদ্ধে বৃহৎ পদক্ষেপ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা এটা বাতৰি পৰা মই অস্মিতাই লৈছো বিদায়ৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব এনিটাইম 24 ধন্যবাদ।